মাজত মাত্ৰ কেইটামান ক্ষণ আৰু তাৰ পিছতে আৰম্ভ হ'ব ভোট গণনা পৰ্ব আৰু সেই অনুসৰি যদি চোৱা হয় আঠ বজাৰ লগে লগে প্ৰথমে আচলতে আৰু যিসমূহ ষ্টেচন থাকিব অৰ্থাৎ চৈধ্যটাকৈ স্থানত প্ৰথমে বষ্টেল বেলটসমূহ ভোট গণনা পৰ্ব হ'ব আৰু সেই ধৰণে যদি চোৱা হয় আৰু ষ্টেচন থকা গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত মণিৰাম দেৱান ট্ৰেড চেণ্টাৰতো আৰম্ভ হ'ব প্ৰথম অৱস্থাত বেলট পেপাৰসমূহ ভোট গণনা হ'ব আৰু তাৰপিছত একাধিক্ৰমে ই ভি এমসমূহ গণনা হ'ব যদি আমি মণিৰাম দেৱান ট্ৰেড চেণ্টাৰত উপস্থিত থাকি আমি যদি কথাখিনি কওঁ যে গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত তিনিটা স্থানত ভোট গণনা হ'ব আৰু সেই ধৰণে যদি চোৱা হয় তেতিয়াহ'লে মণিৰাম দেৱান ট্ৰেড চেণ্টাৰ এটা হ'ব ইয়াত পাঁচটাকৈ ভোট অসম বিধানসভাৰ পাঁচটা বিধানসভা সমষ্টি ইয়াত ভোট গণনা হ'ব গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত সেইধৰণে যদি চোৱা হয় তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে আমিনগাঁও জিলা আয়ুক্ত কাৰ্যালয়তো ঠিকদৰে পাঁচটা সমষ্টি দেখিব পোৱা হ'ব তাত তিনিটা সমষ্টি আৰু একেদৰে যদি চোৱা হয় তেতিয়াহ'লে গোৱালপাৰা আয়ুক্ত কাৰ্যালয়ত দুটাকৈ বিধানসভা সমষ্টি অৰ্থাৎ গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত দুটাকৈ বিধানসভা সমষ্টি তাত ভোট গণনা পৰ্ব হ'ব অৰ্থাৎ গুৱাহাটী লোকসভা সমষ্টিৰ দহটা বিধানসভা সমষ্টিৰ ভোট গণনা পৰ্ব অনুষ্ঠিত কৰিবলৈ সম্পূৰ্ণৰূপে তিনিটাকৈ স্থানত ইতিমধ্যে সাজু হৈ উঠিছে আৰু সেইধৰণে যদি চোৱা হয় যিহেতুকে মাজত প্ৰায় দুঘণ্টা সময় বাকী আছে আৰু তেনে অৱস্থাত দেখিবলৈ পোৱা গৈছে প্ৰশাসনীয় যিখিনি ব্যৱস্থা এই ব্যৱস্থাখিনি এই মূৰত দেখিবলৈ পোৱা গৈছে একেদৰে কাউণ্টিং যিসমূহ এজেণ্ট সেই এজেণ্টসমূহেও এই মুহূৰ্তত ভিতৰলৈ সাগৰলৈ প্ৰৱেশ কৰাৰ কাৰণে তেখেতসকলে এই মুহূৰ্তত গেটৰ মূল মুখ্য দ্বাৰতে তেখেতসকলে আবদ্ধ হৈ আছে আৰু কেইটামান মুহূৰ্তৰ পিছতে সেইসকল লোক প্ৰৱেশ কৰিব আৰু একাধিক্ৰমে আচলতে যিহেতুকে আঠ বজাৰ লগে লগে ভোট গণনা পৰ্ব আৰম্ভ হ'ব আৰু আঠ বজাৰ লগে লগে আৰু ষ্টেচনসমূহত প্ৰথমে পষ্টেল বেলট হ'ব আৰু পষ্টেল বেলট ভোট গণনাৰ লগে লগে দেখিব পোৱা যাব যে বাকী ই ভি এমসমূহ খোলা হ'ব আৰু গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত পাঁচ বিধানসভা সমষ্টিত যদি আমি মন কৰোঁ তেতিয়াহ'লে দেখিবলৈ পোৱা গৈছে যে এক হাজাৰ ছাব্বিছটা ই ভি এম আৰু সেই ই ভি এমক ইতিমধ্যে তেখেতসকলে নিৰ্ধাৰণ কৰি লোৱা হৈছে যে গুৱাহাটীত এই পাঁচটাকৈ বিধানসভা সমষ্টিত বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে দিছপুৰত ছটাকৈ ৰাউণ্ডত সমাপ্ত হ'ব ডিমুৰীয়াত সেইধৰণে উল্লেখ কৰা হৈছে যে ইয়াত সতৰটা ৰাউণ্ড হ'ব আৰু সেইধৰণে ভাগ কৰি লোৱা হৈছে গতিকে সম্পূৰ্ণৰূপে প্ৰশাসনীয় যিখিনি ব্যৱস্থা নিৰ্বাচনী আয়োগৰ যিখিনি ব্যৱস্থা অনুসৰি ভোট গণনা পৰ্বৰ কাৰণে সম্পূৰ্ণৰূপে সাজু হৈ তোলা হৈছে আৰু কেইটামান মুহূৰ্ত অপেক্ষা কৰিব আৰু তাৰ লগে লগে সমগ্ৰ দেশৰ যি ভোট গণনা পৰ্ব আৰম্ভ হ'ব ঠিক একেদৰে কিন্তু গুৱাহাটীতো ভোট গণনা কৰিবলৈ সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে।